মানে সিনেমাখন ফ্লপ মারিছে নে বক্স অফিস হিট হইছে তার অ্যানালাইসিস তো কোনে করি আছে সোশ্যাল মিডিয়াত নাকি অ্যানালাইসিস তো কোনে করেছে মই যদি কও এখন বক্স অফিস হিট হইছে আপনি কব ফ্লপ মারিছে এটা তার অ্যানালাইসিস করার মেজারমেন্ট তো মানে তার এটা তো সিস্টেম থাকিব নয় সিনেমাখন ভাল হইছে নে বেয়া হইছে মই যদি বেয়া পাও বলে মই সিনেমাখন বেয়া হইছে বলি কম কোনোবাই ভাল পাও ভাল হইছে বলি কব গতি অ্যানালাইসিস করিবর কারণে অকান ধৈর্য ধরক এই বিশেষকৈ সিনেমার বা কথাছবির এই ব্যবস্থাটোর লগত রাজনীতি সংযোগ করিব না পায় আজিকালি অসমৰ মানুহৰ এটা মানে কিছুমান পলিটিশিয়ানৰ এটা বেয়া টেস্ট হৈ গৈছে যে তেওঁলোকে সিনেমা অসমৰ কলা শিল্প এইবিলাককো ৰাজনীতিৰ লগত জড়িত কৰি পেলায় এতিয়া অমৃত কলহকো মানুহে ৰাষ্ট্ৰবাদৰ পৰা আঁতৰাই আনি তাক পলিটিকেল কৰি পেলায় গতিকে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰৰ প্ৰতি প্ৰেমটোও যদি পলিটিকেল বুলি কয় কোনোবাই সেই মানুহক আৰু বুজাই কি লাভ আছে গতিকে ভূপেন বৰা ডাঙৰীয়াই অমৃত কলহক পলিটিকেল কোৱা মানুহ গতিকে তেওঁৰ ৰাষ্ট্ৰপ্ৰেম নীল আৰু তেনেকুৱা মানুহৰ কথা আপোনালোকে টিভিত নেদেখুৱাব দেখুৱালে কেতিয়াবা ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মানুহৰ মনত দুখ হয় সেইকাৰণে এইবিলাক কথা নেদেখুৱাব মানে সিনেমাখন ফ্লপ মাৰিছে নে বক্স অফিচ হিট হৈছে তাৰ এনালাইচিছটো কোনে কৰি আছে ছ'চিয়েল মিডিয়াত নেকি এনালাইচিছটো কোনে কৰিছে মই যদি কওঁ এখন বক্স অফিচ হিট হৈছে আপুনি কব ফ্লপ মাৰিছে এটা তাৰ এনালাইচিছ কৰাৰ মেজাৰমেণ্টটো মানে তাৰ এটাতো চিষ্টেম থাকিব নহয় চিনেমাখন ভাল হৈছে নে বেয়া হৈছে মই যদি বেয়া পাওঁ বোলে মই চিনেমাখন বেয়া হৈছে বুলি ক'ম কোনোবাই ভাল পাব ভাল হৈছে বুলি ক'ব গতিকে এনালাইচিছ কৰিবৰ কাৰণে অকণমান ধৈৰ্য ধৰক এই বিশেষকৈ চিনেমাৰ বা কথাছবিৰ এই ব্যৱস্থাটোৰ লগত ৰাজনীতি সংযোগ কৰিব নাপায় আজিকালি অসমৰ মানুহৰ এটা মানে কিছুমান পলিটিচিয়ানৰ এটা বেয়া টেষ্ট হৈ গৈছে যে তেওঁলোকে চিনেমা অসমৰ কলা শিল্প এইবিলাককো ৰাজনীতিৰ লগত জড়িত কৰি পেলায় এতিয়া অমৃত কলহকো মানুহে ৰাষ্ট্ৰবাদৰ পৰা আঁতৰাই আনি তাক পলিটিকেল কৰি পেলায় গতিকে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰৰ প্ৰতি প্ৰেমটোও যদি পলিটিকেল বুলি কয় কোনোবাই সেই মানুহক আৰু বুজাই কি লাভ আছে গতিকে ভূপেন বৰা ডাঙৰীয়াই অমৃত কলহক পলিটিকেল কোৱা মানুহ গতিকে তেওঁৰ ৰাষ্ট্ৰপ্ৰেম নীল আৰু তেনেকুৱা মানুহৰ কথা আপোনালোকে টিভিত নেদেখুৱাব দেখুৱালে কেতিয়াবা ৰাষ্ট্ৰৰ প্ৰতি সমৰ্পিত মানুহৰ মনত দুখ হয় সেইকাৰণে এইবিলাক কথা নেদেখুৱাব মানে চিনেমাখন ফ্লপ মাৰিছে নে বক্স অফিচ হিট হৈছে তাৰ এনালাইচিছটো কোনে কৰি আছে ছ'চিয়েল মিডিয়াত নেকি এনালাইচিছটো কোনে কৰিছে মই যদি কওঁ এখন বক্স অফিচ হিট হৈছে আপুনি কব ফ্লপ মাৰিছে এটা তাৰ এনালাইচিছ কৰাৰ মেজাৰমেণ্টটো মানে তাৰ এটাতো চিষ্টেম থাকিব নহয় চিনেমাখন ভাল হৈছে নে বেয়া হৈছে মই যদি বেয়া পাওঁ বোলে মই চিনেমাখন বেয়া হৈছে বুলি ক'ম কোনোবাই ভাল পাব ভাল হৈছে বুলি ক'ব গতিকে এনালাইচিছ কৰিবৰ কাৰণে অকণমান ধৈৰ্য ধৰক এই বিশেষকৈ চিনেমাৰ বা কথাছবিৰ এই ব্যৱস্থাটোৰ লগত ৰাজনীতি সংযোগ কৰিব নাপায়।